নমস্কাৰ তো আজি আমি যেটো এডিআরই আৰু হেলথৰ যিখিনি এক্সামিনেশনৰ এপয়েন্টমেন্ট লবলগিয়া প্ৰাৰ্থী আছে তেখেতসকলৰ যেটো এপয়েন্টমেন্ট আছে কেতিয়া বিতৰণ কৰা হ'ব তাৰ ওপৰত আলোচনা কৰিম তাৰ আগতে কৈ থৈ দিও যে আপোনালোকে ইতিমধ্যে জ্ঞাত যে আপোনালোকৰ যেটো অসম পুলিচৰ নিযুক্তি আছিল হেতু 3 তাৰিখৰ পৰা আৰম্ভ কৰি 10 তাৰিখলৈকে শেষ হৈ গল অৰ্থাৎ 8 তাৰিখে শেষ বিতৰণ কৰা হৈছিল এটা গৃহ বিভাগৰ যিখিনি পদ আছিল সেই পদখিনি সম্পূৰ্ণকৈ বিতৰণ কৰা হৈছে এতিয়া নেক্সট আপোনালোকৰ যিখিনি এপয়েন্টিজ ক্যান্ডিডেটস আছে এটা আছে এডিআরই আৰু আছে হেলথ এটা এডিআরই আৰু হেলথ আমি সকলোৱে জ্ঞাত যে অসম পুলিচে হোক বা অসমৰ বিভিন্ন ধৰণৰ এক্সামিনেচন এডভাৰটাইজমেন্টৰ লগতে যিসকলক এপয়েন্টমেন্ট দিব বা ৰিটেন এক্সামিনেচন অনুষ্ঠিত হ'ব তাৰ আগতে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ফেসবুক লাইভ যোগে অৱগত কৰায় এটা কথাটো হল আপোনালোকৰ যেটো এডিআরই আৰু হেলথ এই দুইটাৰ পোনপ্ৰথমতে এটা এনাউন্সমেন্ট কৰিব তাৰ পিছত নেক্সটটো দিব সিৰিয়েল ওয়াইজ এতিয়া প্ৰথমতে খুব সম্ভৱত হেলথৰে দিয়াৰ সম্ভাৱনা আছে কিয়নো এডিআরইৰ যিখিনি পিডব্লিউডি ক্যান্ডিডেটস আছে তেখেতসকলৰ ডকুমেন্ট যেটো আছে হেতু এতিয়ালৈকে ভেৰিফাই হোৱা নাই এটা নেক্সট কথাটো হল আপোনালোকৰ যেটো হেলথ আছে হেলথৰ যেটো আপডেট আছে আপোনালোকে খুব সম্ভৱ 15 ডিসেম্বৰৰ আগত পাই যাব অৰ্থাৎ আজি হল 10 ডিসেম্বৰ আজি অসম পুলিচৰ যিসকল প্ৰাৰ্থী আছে তেখেতসকলেও জয়নিং কৰিব আৰু তেখেতসকলৰ যেটো চৰকাৰৰ ফালৰ পৰা বা প্ৰশাসনৰ ফালৰ পৰা যিখিনি দায়িত্ব আছে সেইখিনি তাত শেষ হৈছে বা সমাপ্ত হৈছে এতিয়া যেটো আপোনালোকৰ হেলথ আছে সেই হেলথৰ আপোনালোকে 15 তাৰিখৰ আগত খুব সম্ভৱ আপোনালোকে পাই যাব এটা বহুতে এটা কথা ভাবি আছে বা এটা কথা কৈ আছে যে 24 তাৰিখৰ পৰা বুক ফেয়াৰ মেলা হয় খানাপাৰা ষ্টেডিয়ামত তেনেকুৱা ধৰণৰ কোনো কথা নাই যে বুক ফেয়াৰ মেলা হলে বা বুক ফেয়াৰ হলে যে আপোনালোকৰ যেটো এপয়েন্টমেন্ট আছে হেতু পিছুৱাই যাব আপোনালোকৰ যেহেতু অনাগত দিনত চৰকাৰ বা প্ৰশাসনক ইলেকশনৰ লগত জড়িত হ'ব লাগিব গতিকে আপোনালোকৰ যিখিনি এপয়েন্টমেন্ট আছে সেই এপয়েন্টমেন্ট বিতৰণ আপোনালোকৰ এডিআরই হোক বা হেলথ হোক ডিসেম্বৰ মাহৰ ভিতৰতে সম্পূৰ্ণ কৰিব লাগিব এতিয়া যদিহে আপোনালোকক এইবাৰ যেতিয়া মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া ফেসবুক লাইভ আহিব তেতিয়া আপোনালোকে গম পাব যে তেখেতে হেলথ বা এডিআরইৰ আপডেট দি দিব বা কি প্ৰসেছত আছে হেতু কৈ দিব এতিয়া কথাটো হল আমি যেহেতু 3 তাৰিখে অসম পুলিচৰ বিতৰণ হৈছিল 8 তাৰিখলৈকে চলিছিল আৰু তেখেতসকলৰ যেটো জয়নিং লেটাৰ ইস্যু কৰা হৈছিল বা জয়নিং কৰিব দিয়া হৈছিল 10 তাৰিখে এক সপ্তাহ সময় দিছিলে ম্যাক্সিমাম তো গতিকে আপোনালোকৰ যদি 15 তাৰিখৰ আগত যিকোনো ধৰণৰ আপডেট আহে হেলথ হোক বা এডিআরই হোক তো আপোনালোকৰ যেটো জয়নিং আছে সেই জয়নিংটো আপোনালোকৰ 7 দিনৰ ভিতৰতে হ'ব অৰ্থাৎ ধৰা হল আপোনালোকৰ 12 তাৰিখে যদি আপোনালোকৰ এনেকুৱা ধৰণৰ আহে আপডেট যে আপোনালোকৰ এপয়েন্টমেন্ট বিতৰণ 13 তাৰিখে কৰা হ'ব তেনে হলে 20 তাৰিখলৈকে আপোনালোকৰ বিতৰণ কৰিব আৰু তাৰ ভিতৰত আপোনালোকৰ যিখিনি মেডিকেল ফিটনেস সাৰ্টিফিকেট আনিব লাগে বা মেডিকেল ফিটনেস সাৰ্টিফিকেটৰ যিখিনি পাৰফৰ্মা আছে সেইখিনি দিয়া হ'ব গতিকে যিসকল ক্যান্ডিডেটছে অধীৰ অপেক্ষাৰে ৰখি আছে আপোনালোকে আৰু দুদিনমান ধৈৰ্য ধৰক তাৰ পিছত আপোনালোকে বৰ্তমানলৈকে যিখিনি আপোনালোকৰ ডকুমেন্টস লাগে মেডিকেলত বাহিৰে কাৰণ মেডিকেলৰ তেখেতসকলে পাৰফৰ্মা দিব নিশ্চয়কৈ মেডিকেলত বাহিৰে যিখিনি ডকুমেন্টস আপোনালোকৰ প্ৰতিপুতি কৰিব লগা আছে বা আপডেট কৰিব লগা আছে সেইখিনি কৰি লওক আৰু ঘৰত আপোনালোকে অলপ সময় কটাই লওক এই দুদিন তাৰ পিছতে আপোনালোকৰ যেটো আছে এপয়েন্টমেন্ট সমূহ বিতৰণ কৰাৰ পিছতে আপোনালোকে যাবগে লাগিব তো ভিডিওটোত এইখিনি আছিল যদি এই ভিডিওটো চাই ভাল পালে এপয়েন্টিজ ক্যান্ডিডেটস সকললৈকে এই ভিডিওটো শেয়াৰ কৰি দিবলৈ নাপাহৰিব ধন্যবাদ জয় অসম